So welcome back to my channel Orion Assamese Blogger. Itia ami pothar rubole ahisu. Ami video tu ghor pa arambho koru bolok. Ami video tu arambho koru bolok. Bolok. Pothar khon hei lokode. Bolok. Bolok. Itu পুখুৰী আমাৰ বহুত দ অলপ পালোহি পথা এয়া পথা পালোহি অলপ এয়া আমাৰ বৌবহঁতে ৰুই আছে যাওঁ বলক বৌবহঁতৰ ওচৰলৈ যাওঁ বলক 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 পথাৰত পুৰা বোকা এয়া এয়া বৌবা কিবা এটা কওক আজি আমাৰ সেকেন্ড লগ হৈ এতিয়া আমি পথাৰলৈ আহিছোঁ ৰুবৰ কাৰণে এয়া আমাৰ বৰ্তা কিবা এটা কৰি দিয়ক বৰ্তা মই কুমাই আছোঁ আমি বৌবই ৰুইছে বৌবৰ ওচৰলৈ যাওঁ বলক আমাৰ এইফালে আমাৰ মায়ে ৰুইছে বলক এয়া সুন্দৰ লাগিছে চব ধুনীয়া লাগিছে এয়া আমাৰ কঠিয়ানি দা এইটো বহুত দ পুখুৰী বাবা ৰুই আছে নে অলপ যাওঁ এয়া বৌ ৰুই আছে আমি সেই পুখুৰী পাৰলৈ যাওঁ বলক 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 বৰ্তাহঁতৰ পুখুৰী বৰ্তা এইফালে বৌ ৰুই আছে এয়া বৌ কিবা এটা কৰি দিয়ক আকৌ কিবা এটা কৰি দিয়ক সেইফালে আমাৰ গুণলৈ আহিছে উৎপাত কৰিছে এইটো গুণ এইটো গুণ উৎপাত কৰি ফুৰিছে চব এখন পৰিবি দেই এইটো পুখুৰীটো বহুত দ আকৌ কি ধুনীয়া হৈছে চকু এইফালে পুৰা গোটেই এখন সেউজীয়া বলক এয়া আমাৰ বৰ্তা ছোৱালী যাওঁ বলক হৈ দিয়া বোকা খচিবলৈ সেয়া আমাৰ বৰ্তা আকৌ কিবা এটা কৈ দিয়ক মই মাটি ৰুই আছোঁ এই সোঁতৰ ওচৰৰ পৰা আহোঁগৈ বলক হৈ দিয়ক সোঁতবোৰ আছে পুৰা এয়া পুৰা ভলকৈ সোঁত বৈ আছে এইফালে পুৰা পানী সেইখন দেখিছেনে মই জুম কৰি দিছোঁ ৰ'ব এইখন এখন ট্ৰেক্টৰ মানে ইমান ট্ৰেক্টৰে নাই এইখন এইখন আৰু এইখন তাৰপিছত ট্ৰেক্টৰ ইমান দেখিবলৈ নাই তাৰপিছত আকৌ যাওঁ বলক আমাৰ মা বহুতে মানে আমাৰ একদম বহুত কম যে অকণমানি মা ভাগৰ ৰুই হ'লেই চাগে যাওঁ বলক আমাৰ ঘৰটো আপোনালোকক এডোখৰ পৰা দেখুৱাই দিছোঁ ৰ'ব জুম কৰি আপোনালোকে দেখিছে নাই দেখা নাজানো মই কিন্তু অকণমান দেখিছোঁ আকৌ এইটো টিংখন অকণমান নীলাকৈ ওলাই আছে আৰু এইটো ঘৰ ৰুং বলক অকণমান এনেই ছাইডতে ৰুইছোঁ আৰু ৰুব ভালকৈ নাজানো এইটোতে ৰুইছোঁ ৰুই দিলোঁ এয়া
এইটো চাওক গুণে কি কৈছেগে তাক নিদিয়ে নামিবলৈ এইটো বাটটো বন্ধ হৈ গ'লে যাবগৈ নোৱাৰিম আৰু বলক ইয়াত বহুত যুগ আছে খালি মোক এতিয়ালৈকে এটা হৈ গ'ল হা অঁ ববুৱে ঠিক ক'লে অঁ মাহঁত গ'লে নি অঁ নাই যোৱা হেৰিয়া বলক পিয়াখন আনি থৈছিলোঁ জ্বৰ এটা বোলো বনাম আৰু ইমান ভালকৈ নাপালোঁ মোবাইলটো স্পেচটো খতম হৈ থাকিলে স্পেচ নাইকিয়া হ'ল